কুড়ি বছরে পুতলা নচুয়াই পরিয়াল পোহপাল দিয়া পশ্চিম নলবাৰীর এটা সংস্কৃতিবান পরিয়াল। পশ্চিম নলবাৰীর গন্ধিয়া গাঁৱৰ দুই ভাতৃ অজয় শর্মা আর বিজয় শর্মায় সুদীর্ঘ বছর ধরে পুতলা নাচর সঙ্গে জড়িত হয়ে আছে। অসমৰ অন্যতম লোককৃষ্টি পুতলা নাচক আগবঢ়াই নিয়ার মানসেরে দুই ভাতৃর নেতৃত্বতেই 2004 চনতেই গড় হয়ে উঠিছিল নটরাজ পাপেট থিয়েটার। অসমৰ বিভিন্ন প্রান্তত পুতলা নাচ প্রদর্শন করা নটরাজ পাপেট থিয়েটারের সঙ্গে জড়িত হয়ে আছে আন কেইবাজনো স্থানীয় কলাকুশলী। আমি প্রারম্ভিক প্রস্তুতি প্রায় 2000 চনমানৰ পৰা মানসিকভাবে আমি এইটো পুতলা নাচ দলটো গঠন করিম বলে এটা প্রস্তুতি লৈছিল। আর 2002-2003 চনমানৰ পৰা আমি বিভিন্ন বস্তুবিলাক বনাবলৈ আমি আরম্ভ করেছিল। কিমানজন শিল্পী আছে আপনার ইয়াতে? আমার লগত প্রায় 10 জন শিল্পী কলাকুশলী জড়িত হয়ে আছে। মোর মিসেসও কিছু ক্ষেত্র জড়িত, ইয়াত কিছু ক্ষেত্র মানে আট ধরে থাকে আর পরিয়ালটো মোটামুটি মোর লড়া ছোৱালী দুটাও কিছু আগ্রহ করে আছে, এটা যেহেতু পড়ি আছে তেনেকে জড়িত হব পৰা নাই, ভবিষ্যতলৈ তেওঁলোকো জড়িত হব। কেবল অসমতেই নহয় অসমৰ বাহিৰলৈ গৈও তেওঁলোকে প্ৰদৰ্শন কৰিছে পুতলা নাচ। কিন্তু সামান্য মাননীৰে পৰিয়াল পোহপাল দিয়াত সৃষ্টি হয় যথেষ্ট সমস্যাৰ। সময় পাগৰাৰ লগে লগে এই লোককৃষ্টিসমূহৰ জনপ্ৰিয়তা কিছু কমিছে যদিও আজিও দুই ভাতৃয়ে ধৰি ৰাখিছে পুতলা নাচ। ৰাইজে এই পুতলা নাচৰ সংস্কৃতিটো উদ্ধাৰৰ ক্ষেত্ৰত অৰিহণা যোগালে সকলো পুতলা নাচ দল উপকৃত হব বুলি জনাই পুতলা নাচৰ শিল্পী বিজয় শর্মায়। খুব ইয়াৰ আমি সন্মুখীন নোহোৱা নহয়, ৰাইজে এই সংস্কৃতিটো পুতলা নাচৰ সংস্কৃতিটো আগ্ৰহেৰে গ্ৰহণ কৰিলে বা এই পুৰণি সংস্কৃতিটোক উদ্ধাৰৰ ক্ষেত্ৰত এতিয়া প্ৰায় মৃত প্ৰায় বুলিয়ে ক'ব পৰা যায়, উদ্ধাৰৰ ক্ষেত্ৰত যদি অকণমান তেওঁলোকৰ চিন্তাধাৰাৰ সলনি কৰি আমাক উৎসাহ উদ্দীপনা যোগায় আমাৰ অসমত যিমান পুতলা নাচ দল আছে সকলোৱে উপকৃত হ'ব আৰু ভাৰতবৰ্ষৰ বুকুতেই অসমত থকা এই পুতলা নাচে কিছু নাম কৰিবলৈ সক্ষম হ'ব বুলি আমি আশা কৰিব পাৰোঁ। বহু ঘাট প্ৰতিঘাট নেওচি নটৰাজ পাপেট থিয়েটাৰে সম্পূৰ্ণ কৰিলে বিস্তা বসন্ত। এইদৰে জীয়াই থাকক অসমৰ অন্যতম লোককৃষ্টি পুতলা নাচক জীয়াই ৰখা নটৰাজ পাপেট থিয়েটাৰ। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ প্ৰতিবেদন, লোকেল 18।